আপনার যে গাড়ি আর আছে একটু গাড়ির নাম কি আর কেনে কয় আছে মোর গাড়ি টু বোলেরো পিকআপ ম্যাক্স কমার্শিয়াল গাড়ি মই যত খাড়া হইছো এখিনি বা আজি রাতি এটা বা দুটা বাজিত মানে গাড়িটো ইয়াৰ পৰা মই যত খাড়া হৈছোঁ সেইখিনি জেগাৰ পৰা লৈ গুচি গ'ল কি জেগা কৰিব এইটো আমাৰ এৰিয়াটো জাপৰিগুপ বুলি কয় নে কদমতল কয় গুৱাহাটী জাপৰিগুপ কদমতল কয় জেগাটো আপোনাৰ নাম মোৰ নসিব বসুমতাৰী গাড়ীটো আপোনাৰ নামত আছে মোৰ নামতে আছে গাড়ী নাম্বাৰটো গাড়ী নাম্বাৰ AS01JC9330 গাড়ীটো কিমান বছৰৰ গাড়ী গাড়ী 5 বছৰ 10 মাহ সোমাই আছিল আজি ই ৰাতি আজি যোৱা ৰাতি ৰাতি এটা দুটা বাজিত লৈ গৈছোঁ মানে ৰাতিপুৱা ৰাতিত ৰাতি অঁ তাৰ আগে আগে আৰু ৰাতিপুৱা হোৱা আগে আগে এটা বা দুটা বাজিত নিছে আৰু মই ৰাতিপুৱা যেতিয়া 5টা বাজিত ওলাই আহিছোঁ গাড়ীৰ ওচৰত গাড়ী নাই আৰু এইটো পুলিচক দিলে নে নাই পুলিচক মই ৰাতিপুৱা 6টা বাজিতেই গৈছিলোঁ 6টা বাজিত যোৱাৰ পিছত তাতে মই লগ নাপালোঁ কিছুমান তাৰপিছত এজন চিপাহী ক'লে আপুনি 8টা 9টাত আহক তেতিয়া কামটো হৈ যাব বুলি ক'লে গ'লোঁ গৈ কিনে তাতে মানে মোক ক'লে আৰু এনেকুৱা লিখি কিনে FIR দি দিলোঁ দিয়াৰ পিছত পুলিচ লগত অলপমান আলোচনা কৰিলে পুলিচে ক'লে যে গাড়ীটো অসমত পালে আমি যেনেকুৱা হ'লে ওলাম সেই বুলি কৈছে অসমত নহ'লে নাপাব বুলি কৈছে পুলিচে ডাইৰেক্টকৈ মইতো এতিয়াতো মোৰ এই যে আমাৰ এইখিনিতো মই কাকো মানে ৰেচপেক্ট বা সন্দেহ কৰাই নাই মানে কাক কি ক'ম চোৰটোতো আৰু আমিতো গম চিনি নাপাওঁ না কি বিচাৰে এতিয়া এতিয়া কোনোবা সেইটো নম্বৰত কোনোবা দেখা পালে জনালে কিবা দেখা পালে মোক নাম্বাৰ এটা দিম এইটো নম্বৰত ফোন কৰি দিলেই হ'ল আৰু যোনে সেনেকুৱা নম্বৰত দেখা পাব মোক ফোন কৰি দিব মই তাতে ওচৰত যাই পালে যোনে কৈছে তাক মই 10,000 টকা মই পইচা দি দিম আপুনি কিবা দিব টকা দিব অঁ 10,000 দি দিম মই কেছ টকা দি দিম মই আৰু নম্বৰটো একবাৰ কওকচোন গাড়ী নম্বৰটো AS